নমো বিষ্ণু নমো বিষ্ণু ঈশ্বৰৰ নগৰীত পোহৰৰ উৎসৱ নমো অপবিত্র 12 লাখ মাটিৰ চাকিৰে উজ্বলিল অযোধ্যা সর্বাৱস্থান মাটিৰ চাকিৰে গিনিজ বুক অফ ওয়ার্ল্ড ৰেকৰ্ড অযোধ্যাৰ দীপোৎসৱৰ নান্দনিক পৰিৱেশ এয়া সৰযু নদীৰ পাৰৰ দৃশ্য ৰাৱণ বধৰ অন্তত এই পবিত্ৰ দিনটোতে অযোধ্যাত ভৰি থৈছিল ৰাম লক্ষ্মণ আৰু সীতাই অযোধ্যাৰ নিশাৰ অন্ধকাৰ নাশ কৰি ৰামচন্দ্ৰক আদৰিবলৈ অযোধ্যা নগৰীক মাটিৰ চাকিৰে উজ্বলাই তুলিছিল অযোধ্যাবাসীয়ে সেই পৰম্পৰা অক্ষুণ্ণ ৰাখিয়ে উত্তৰ প্ৰদেশ চৰকাৰৰ উদ্যোগত পালন কৰা হৈছে দীপোৎসৱ দীপোৎসৱৰ নেতৃত্ব স্বয়ং মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ সৰজুৰ পাৰত 9,51,000 মাটিৰ চাকিৰে সৃষ্টি কৰা হৈছে এই পৰিৱেশৰ ইয়াৰ সমান্তৰালভাৱে সমগ্ৰ চহৰখনত জ্বলোৱা হৈছে 3 লাখ মাটিৰ চাকি উত্তৰ প্ৰদেশ কে যশস্বী মুখ্যমন্ত্ৰী যোগী শ্ৰী আদিত্যনাথ জী কা দীপ মহোৎসৱ জব সে সিএম বনে হে তব সে বিশ্ব ৰেকৰ্ড বনা হে আৰু এক দিৱালী জো হে ত্ৰেতা যুগ সে চালু হুই জো অনবৰত চল ৰহী হে তো ত্ৰেতা যুগ মে মৰ্যাদা পুৰুষোত্তম ভগৱান শ্ৰী ৰাম 14 বৰ্ষ তক বনবাস কাল কাট কৰকে জব অযোধ্যা আহে লোক খুশী মে ইতনে দিয়ে জলায়ে তব সে দীপ মহোৎসৱ অনবৰত মনাতা চলা আ ৰহা হে মন কৰিবলগীয়া যে 2017 চনত অযোধ্যাত প্ৰজ্বলন কৰা হৈছিল 51,000 প্ৰদীপ প্ৰতিবছৰে ইয়াৰ সংখ্যা বৃদ্ধিৰে এইবাৰ অভিলেখ সংখ্যক 12 লাখ মাটিৰ চাকি প্ৰজ্বলন কৰা হৈছে মাটিৰ চাকিৰ লগতে দৃষ্টিনন্দন আলোকসজ্জাৰে সজোৱা হৈছে চহৰখন নেশ্যনেল ডেস্ক ND24আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দল।